নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ আন এটা ভিডিঅ'লৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। মোৰ মাতটো খুব বেছি বেয়া হৈ আছে, চৰ্দি লাগি আছিল। মাৰ ঘৰত থাকোঁতেই জ্বৰ হৈছিল, জ্বৰ হৈ কাহ হ'ল, এনেকৈ মই গুচি আহিলোঁ। ভাল পাইছিলোঁ, ভাল পায়ে গুচি আহিছোঁ বাৰু, তথাপিও সম্পূৰ্ণ ভাল পোৱা নাই। ভাবিছোঁ ইয়াৰ পৰা আজি এটা ভিডিঅ' বনাই দিওঁ, মানে মাহঁতৰ ঘৰত কি কি কৰিলোঁ আৰু অহা ভিডিঅ' একেলগ কৰি এটা ভিডিঅ' দিম বুলি ভাবিছোঁ। মই তেনেকৈ ভিডিঅ' বনাব পৰা নাই, খুব বেছি গৰম, সেইবাবে মোবাইলটো লৈ থাকিব ইচ্ছা নাযায়, ভিডিঅ' বনাই থাকিব মন নাযায়। তাৰপিছত অলপ অলপ ক'ত ক'ত গৈছিলোঁ অলপ অলপ ভিডিঅ' বনাই ৰাখিছিলোঁ, সেয়া অকণমান আপোনালোকক দেখুৱাই দিছোঁ। আৰু ইয়ালৈ আহিলোঁ, আহি কালি ৰেষ্ট কৰিলোঁ, আজি হৈছে নেক্সট ডে। ভাবিলোঁ ভিডিঅ'টো মই এনেকৈ শেষ কৰিম আজি, বহুদিন ভিডিঅ' দিয়া নাই। আচলতে মাৰ ঘৰত গ'লে ভিডিঅ' দিব পৰা অলপ অসুবিধাও হয়, কিয়নো কিবা কাৰণ হৈ আছে, মাহঁতৰ তাতে জিঅ' প্ৰব্লেম বহুত বেছি হৈ আছে। মই যোৱা দুদিনমান পিছতেতো একদম ফোন নোপোৱা হৈ গৈছিল, এনেকুৱা হৈছিল। গুৱাহাটীৰ ওচৰৰ হাজো সকলে জানে, ইমান মানে সেই ক'বলৈ নাযাব আৰু, ইমান বেছি সেই ঠাই, তথাপিতো জিঅ'ৰ প্ৰব্লেম হৈ আছে। কমপ্লেইন কৰিলে কমপ্লেইনবিলাক নলয়ে, সেইবাবে ভিডিঅ'ও দিব পৰা নাছিলোঁ, ভিডিঅ' চেণ্ড নহয়েই। এদিন নে দুদিন দিছিলোঁ, আগদিনাখন যদি দিওঁ নেক্সট ডেহে ভিডিঅ'বিলাক যায়, সেইবাবে দিয়া হোৱা নাছিল, এলাহো লাগিছিল ভিডিঅ' যেতিয়া, আৰু মই চাবও পৰা নাছিলোঁ। আপোনালোকৰ মেছেজবিলাকো কেতিয়াবা ৰাতি যেতিয়া সাৰ পাওঁ তেতিয়া চাওঁ, তেতিয়া মই ৰিপ্লাই দিছিলোঁ, আৰু আপোনালোকৰ ভিডিঅ' চাব পৰা নাই। এতিয়া ইয়াত আহিছোঁ যেতিয়া চাম আপোনালোকৰ ভিডিঅ'বিলাকো, আৰু মোৰ ভিডিঅ'বিলাকো চাই থাকিব। আৰু যিসকল নতুনকৈ আহিছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰিব, কমেণ্ট কৰিব। আজিলৈ এৰিছোঁ, আৰু ঘৰত মই ক'ত গৈছিলোঁ, বিয়া এখনো খাইছিলোঁ, তাৰো ভিডিঅ' অকণমান বনাইছোঁ, সেয়াও দেখুৱাইছোঁ। ঠিক আছে বাৰু, মই এফালে কেনেকৈ নামিম তোক লৈ মেম লগত যাবা, মই নামি লওঁ। ঐ আইতা যাওঁ, ঐ শুনো, ইমান ৰাতিতে হাল্লা কৰা, ঘৰত আহিছিলোঁ এতিয়া যাব ওলাইছোঁ। চোৱা, ভিডিঅ' বেছি বনোৱা নহ'ল, কিয়নো মোৰ অসুখ হৈ গ'ল একদম, সেইবাবে মই বেছি ভিডিঅ' বনোৱা নহ'ল। এতিয়া যাব ওলাইছোঁ, 5:30 বাজিছে, বাছতে যাম, ঘৰৰ সন্মুখেদি যায় একদম আমাৰ মৰিগাঁওলৈকে, মৰিগাঁওলৈকে যায়, সেইবাবে লাইন বাছতে যাম। আৰু এতিয়া মাইনাই ফালৰ পৰা আহিছে, আহিব আৰু, ৰৈ আছোঁ। ঠিক আছে, নহ'লে ভিডিঅ'টো চাব, মাতটো বহুত বেয়া হৈ আছে। ঐ ঐ ঐ শিবু, আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনাৰ সকলো ভালে আছে, ময়ো ভালে আছোঁ। আজি মই মোৰ বাইদেউহঁতৰ ঘৰত আহিছোঁ, তাৰপিছত ইয়াৰ পৰা এটা ভিডিঅ' বনাওঁ, যোৱাকেইদিন ভিডিঅ' বনোৱা হোৱা নাই। আহি পালোঁ বাৰু, অকণমান সময় হ'ল, এতিয়া চাহ তাহ খালোঁ, এতিয়া আৰু ভিতৰত বাইদেউহঁতৰ
আমার ভিনদর পুরা সম্মান আছে সেইবিল শিক্ষক করে আর সামাজিক মানে সমাজের বহুত জড়িত সেইভাবে প্রত্যেক সময়তে থাকে সাংস্কৃতিক অনুষ্ঠানের জড়িত সেইভাবে সকলে চিনি পায় আমার ইয়ার শিক্ষক দিবসের দিনা মানব সম্পদ দেখাম বাৰু যাওয়ার আগের বছর আমার পাঞ্জাবে পারে নাই যে আমার কামে করে আছে বাহাতে ড্রয়িং করছে স্যার হ্যাঁ বা নিছি না ড্রয়িং কপি চিনুমাই আমার ধুনুমার লগত এপরে বহি আছে শিবম মানে পোহতো বসে ভাল হওয়া না আইতা কি করছে আইতা হমুড়িছে তামোল তাতে দিছে এতে হেৰি দিছে কেনে খাব পাৰি।